মাননীয় মুখ্যমন্ত্রী স্যার, মোক আপনাদের সহায় লাগে। মোর গতি বহুত বেয়া, মোক ইয়াত মারি পেলাব পারে। আজি মই আপনাদের ওসর লাইভ আছো, হব পারো কাইলে মোক খতম করে দিব পারে। রাজস্থানত অসহায় অসমৰ মহিলা, মই আপনাদের সহায় বিচাৰিছো, মোক সোনকালে সহায় করক স্যার। মোর গতি বহুত বেয়া, মোর মা বাবা বহুত দুখিয়া মানুষ, মোর লগত বহুত অন্যায় হয়েছে। স্বামীর পরিয়ালে নির্যাতন চলার অভিযোগ তুলি সরকারক উদ্ধারর কাতর আহ্বান। মারুয়ারি অমরসন রাঠি, রাঠিয়ে বিয়া পাতি আনিছিলে অসমৰ পৰা, মাজত পয়সা খুৱাই খুৱাই গাঁৱত আমাৰ দেউতা মায়ের বহুত দুখিয়া, মোক বিয়া দিলে, বুঝি বাজি নাপালে। আজি মই মোক ইমান বছরে তেখেতে অকল রাখেলর নিচিনা রাখিলে। ফেসবুক যোগে মহিলাগৰাকীয়ে জনোৱা কাটৰ আহ্বানৰ পাছতে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙেও বিষয়টো সন্দৰ্ভত দৃষ্টি ৰখা বুলি প্ৰকাশ কৰিছে। বিয়াৰ ষোল্ল বছৰৰ পিছতো স্বামী গৃহত নিৰ্যাতনৰ বলি হৈ অসহায় হৈ পৰিছে মহিলাগৰাকী। ফেসবুক যোগে চৰকাৰক উদ্ধাৰৰ মিনতি কৰা এইগৰাকী মহিলাৰ বিহপুৰীয়াৰ পিতৃগৃহত উপস্থিত হৈছে নিউজ এইটিনৰ সাংবাদিক। অসমৰ জীয়ৰীগৰাকী পুনম সিঙে যেনেদৰে পতিৰ নিৰ্যাতন বৰ্ণনা কৰি ফেচবুকত আপলোড দিছে, সেই কথাখিনি শুনাৰ পিছত তেওঁলোক ইতিমধ্যে আশ্বস্ত হ'ব পৰা নাই, যিমান পাৰি সোনকালে যাতে পুনম সিঙক উদ্ধাৰ কৰে তাৰ প্ৰতি আবেদন জনাব বিচাৰিছে। সকালে হাতযোৰ কৰি কৈছোঁ যাতে ছোৱালীজনী বহুত বিপদত পৰি আছে, কেনেকৈ অসম চৰকাৰে সোনকালে উদ্ধাৰ কৰে, উদ্ধাৰ কৰাৰ বাবে আমি কি কৰিম, আমি আপোনালোকক নমস্কাৰ কৰি একফাকি জনাইছোঁ, এয়াই আমাৰ হৈছে। 2007 চনতে বিবাহ পাশত আবদ্ধ হৈছিল মহিলাগৰাকী। ব্যৱসায় সূত্ৰে যোৰহাটত থকা মহিলাগৰাকীৰ স্বামীয়ে পৰৱৰ্তী সময়ত তেওঁক লৈ গৈছিল স্থায়ী বাসগৃহ ৰাজস্থানৰ বিকানেৰলৈ। পিতৃ মাতৃয়ে জনা নাছিল বিয়াৰ পাছৰে পৰা মহিলাগৰাকীক নিৰ্যাতন চলোৱাৰ কথা। মই এজনী অসমৰ ছোৱালী, মোৰ বহুত ডাঙৰ বিপদত পৰি আছো, মোৰ বিয়া 2007ত মাৰুৱাৰী অমৰচন ৰাঠি, ৰাঠিয়ে বিয়া পাতি আনিছিলে, কিন্তু ইয়াত মোৰ লগত বহুত হেৰি হৈছে, অন্যায় হৈছে। মহিলাগৰাকীৰ পিতৃ মাতৃৰ দাবী যৌতুকৰ বাবে নিৰ্যাতন চলাই আহিছে জীয়াৰীক। যৌতুকজনিত কিবা তেনেকুৱা ধৰণৰ কিবা দাবী কৰে, তোৰে কাহিনীত কৈ আছে পাৰে, তাই ক'বলৈ বেয়া পায় কাৰণে আমাক নকয়, তাই মানে দুখ পায় মানে আমি দুখীয়া যে সে দেউতাক যদি কৈ দিওঁ দেউতাটো বহুত দুখ পাব, সেইকাৰণে তাইক পেটতে ৰাখি থৈছে নেকি নাই। পুলিচত সহায় বিচাৰিছোঁ, ইয়াত কানুনী কোনো মোক সহায় কৰা নাই, মই ইয়াত অকলে পৰি গৈছোঁ। সন্মানীয় বিৰলা চিট সন্থা, সন্মানীয় মুখ্যমন্ত্রী স্যার, মোক আপনাদের সহায় লাগে। লখিমপুৰৰ পৰা সঞ্জীৱ লাহন, রিপোর্ট নিউজ 18 অসম নর্থ ইষ্ট।